নমস্কাৰ এই বাতৰি পঢ়িছো মই মৃদুল গগৈ আজি মুখ্য বাতৰিসমূহ হৈছে টিপছ অফ মৃদুললৈ আপোনালোকক স্বাগতম জনাইছো আসলতে আপোনালোকে কেতিয়াবা ৰেডিঅ' শুনিছেনে আগতে ৰেডিঅ'ৰ এনা ধৰণে মানুহে বাতৰি পঢ়িছিল বিশেষকৈ এজন আছিল লিলি দাস মালিক বুলি তেখেতৰ বাতৰি পঢ়াৰ শৈলীটো ইমান সুন্দৰ আছিল আমি সকলোৱে খুব ভাল পাওঁ তেতিয়া বাতৰি মানে হ'ল শুনিব লাগিব তেতিয়া টিভিৰ পৰিভৰটো কম আছিল অকল আমি শুনো ৰেডিঅ'টোত বজায় এতিয়া ৰেডিঅ'ৰ প্ৰসংগলৈ মই কিয় টানিছো মই আসলতে এইটো কথা ক'বলৈ এই টপিকটো টানি আনিছো আজিকালি আমি এটা ইউটিউব চেনেল খুলিম কিহৰ ওপৰত খুলিম এটো বৰ চিন্তা হৈ থাকে গতিকে আজি মোৰ মনত এটা এনেকুৱা এটা টপিক আহিছে যিটো টপিক আপোনালোকে শুনিলে লাভান্বিত হ'ব আৰু হেতু টপিকৰ ওপৰত আপোনালোকে চেনেলটো যদি খুলে চেনেলটোত কাম যদি কৰে আপোনালোকে সাকসেস হ'বই হ'ব 100% কিন্তু ভিডিওটো আপোনালোকে লাষ্টলৈকে চাব আৰু যিসকলে সাবস্ক্ৰাইব কৰা নাই তেওঁলোকে সাবস্ক্ৰাইব কৰি দিব আৰু লগতে ফেসবুক পেজত থাকিলে লাইক কৰি দিব মোৰ পেজটো এটা সময় আছিল আমি অকল ৰেডিঅ'তে বাতৰি শুনিছিলো এতিয়া আমি আমাৰ মানুহবোৰৰ মনবোৰ এনেকুৱা ধৰণৰ হৈ গ'ল কথা অকল শুনি থাকিলে নহব বাতৰি শুনি থাকিলে নহব তাৰ লগত ভিজুৱেলাইজ হ'ব লাগিব ফটো দেখিব লাগিব আৰু বিভিন্ন ৰহনহানি বাতৰিবোৰ হ'ব লাগিব যিবোৰ বাতৰিত একদম মিউজিক থাকে কিবা গান আহি যায় এনেকুৱা ধৰণৰ নিউজত গান মিউজিক এইবোৰ আহি যায় তেওঁলোকৰ উপস্থাপন শৈলী ধুনীয়া যিজনে বাতৰি পৰিবেশন কৰে তেওঁৰ হাস পোছাক পৰিধান সকলো উন্নত মানদণ্ডৰ সকলো ফালৰ পৰা চেঞ্জ আহিলে এতিয়া মই ক'বলৈ গৈছো যে যদি ইউটিউব চেনেলটো নিউজক আমি মুখ্য কৰি ধৰি এটা ইউটিউব চেনেল খোলা হয় তেতিয়া মই ভাবিছো খুব সোনকালে আপুনি গ্ৰো কৰিব পাৰিব আৰু এটো বৰ কষ্টদায়ক টপিক নহয় খুব সহজে আপুনি ঘৰতেই বহি নিউজখিনি কালেক্ট কৰিলেই হ'ল এতিয়া ধৰক আপুনি নিউজ পেপাৰ পঢ়ে নিউজ পেপাৰ আজিকালি আপুনি ৰাতিপুৱা গৈ নিকিনিলেও আপুনি আপোনাৰ মোবাইলটোতে বা কম্পিউটাৰটোতে থ্ৰু ইন্টাৰনেটত নেটত আপুনি উপলব্ধ প্ৰতিখন পেপাৰৰ নিজৰ ৱেবসাইট আছে তাত গৈ সোমালে আপুনি প্ৰতিদিনৰ পেপাৰ প্ৰতিদিনে পাব আৰু তাৰ বিশেষ বাতৰি কিছুমান আপুনি পঢ়িব পাৰে আমুক পেপাৰত এনে ধৰণে দিছে তামুক পেপাৰত এনে ধৰণে দিছে ইম্পৰ্টেন্ট আপুনি সিলেক্ট কৰি ল'ব পাৰে ইম্পৰ্টেন্ট নিউজ কিছুমান প্ৰতিখন পেপাৰৰ পৰা আৰু আপুনি তাক পঢ়ি দিলে যদি পাৰে তাৰ কিবা ইমেজ মানে ফটো আপুনি যদি লগাব পাৰে ভিডিওটোত তেনেহলে লগাব পাৰে নলগালেও কথা নাই আপুনি পঢ়ি দিলেও মানুহৰ এটা বিশ্বাস আহিব এও আমুক পেপাৰখনত কৈছে আৰু মিছাটোতো আপুনি নকয় পেপাৰত যিটো কৈছে হেতুহে আপুনি জাস্ট আপুনি কৈ দিছে এটা ভিডিওত আৰু ৰাইজে শুনিছে গতিকে মানুহৰ এই শুনাৰ প্ৰৱণতাটো কে দেখাৰ প্ৰৱণতাটো বেছি আৰু বেছি হোৱাৰ বাবে আজি ইউটিউব চেনেল বা এনেকুৱা ধৰণৰবোৰ গ্ৰো কৰি গৈ আছে গতিকে এই টপিকটো আপোনালোকে চিন্তা কৰি চাব পাৰে পেপাৰবোৰৰ পৰা নিউজ কাটিং লৈ নিউজবোৰ লৈ আপুনি স্পষ্ট ক'ব এইটো পেপাৰ এখন পেপাৰৰ আমুকটো নিউজ আমুকত প্ৰকাশ হোৱা নিউজ এটা মই আপোনালোকক জনাইছো আপুনি ক'ব পাৰে তেনে ধৰণে কৈ দিলে কিছুমান ৰিস্কো অলপ নাথাকে এইবোৰ নিউজৰ অলপ ব্যক্তিগত ভিতৰুৱা কথা উদ্ধৃতি দি দিব লাগে আমুকটো নিউজ আমুকৰ পৰা মই লৈছো আমুকত কোৱাৰ বাবেহে তেতিয়া আপোনাৰ ওপৰত নাহে আপুনি নিউজটো ক্ৰিয়েট কৰা নাই কিবা দুখ আহিবলগীয়া থাকিলে নাহে এনেকুৱা ধৰণৰ কথা নিউজ হ'ব পাৰে এটা চেনেলৰ ইউটিউব চেনেলৰ টপিক গতিকে মই ভাবিছো আপোনালোকে এইকন যদি কষ্ট কৰে আপোনালোক সাকসেস হ'ব কাৰণ আঠুৰ মূৰতটো হুন বিচাৰি লাভ নাই আমি সকলোৱে আঠুৰ মূৰতে বিচাৰো হঠাতে মানে উন্নতি কৰিব বিচাৰো খুব কম সময়ৰ ভিতৰত গতিকে মই কৈছো অকনমান কষ্ট কৰি নেটটো খুচৰিলে আপুনি নিউজ পেপাৰ পাব আৰু হেখন পঢ়িলে আপোনাৰ চেনেলটো চলি থাকিব অকনমান ধুনিয়াকে আকৰ্ষণীয়কে পঢ়িব আপুনি দৰকাৰ হলে ইমেজ দুই এখন লগাই দিব আপুনি চাব ডেইলি যদি আপুনি এনে ধৰণৰ ভিডিওবোৰ দি থাকে নিউজ ৰিলেটেড আপুনি খুব সোনকালে গ্ৰো কৰিব আৰু নিউজৰ প্ৰতি মানুহৰ এটা ধাউতি আছে নিউজৰ প্ৰতি প্ৰতিজন মানুহৰ ধাউতি আছে নিউজ শুনিবলৈ বিচাৰে জানিবলৈ বিচাৰে নিউজটো ক'ত কি হৈছে আপুনি যদি এইখিনি কথা ক'ব পাৰে তেনেহলে আপোনাৰ চেনেলটো গ্ৰো হ'বই হ'ব 100% মোৰ এনে ধৰণৰ ভিডিওবোৰ যদি আপোনালোকে চাই ভাল পাইছে তেনেহলে লাইক কমেন্ট শেয়াৰ আৰু সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে
বেল আইকন আৰু ফেচবুক পেজত যদি চাই আছে তেনেহ'লে আপুনি লাইক বটনটো টিপি ফলো কৰিবলৈ নাপাহৰিব আজিলৈ মই আহিছোঁ ধন্যবাদ